Hello guys, welcome back to my YouTube channel Lucky Diary. তো বন্ধুসকল আপুনি যদি অনলাইন এক্সাম দিম বুলি ভাবি আছে তেনেহলে আজিৰ এই ভিডিওটো সম্পূৰ্ণকৈ আপুনি চাই থাকিব কাৰণ মই এই ভিডিওত অনলাইন এক্সামৰ A to Z সকলো প্ৰচেছ সম্পৰ্কে আলোচনা কৰিম লগতে 2020 ত যেতিয়া অনলাইন এক্সাম হৈছিল মই নিজে অনলাইন এক্সাম দিছিলো আৰু সেই সময়ত মই কি সমস্যাৰ সন্মুখীন হৈছিলো আৰু মোৰ অনলাইন এক্সামৰ এক্সপেৰিয়েন্স সমূহ আপোনালোকৰ লগত শেয়াৰ কৰিম গতিকে আজিৰ এই ভিডিওটো সম্পূৰ্ণকৈ আপুনি চাই থাকিব আৰু বন্ধুসকল আপুনি যদি এইটো চেনেলত নতুন আছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে মই আগলৈ আপলোড কৰা ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত চাব পাৰে তো বন্ধুসকল বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক আমি যেতিয়া অনলাইন এক্সাম দিছিলোঁ তেতিয়া এক্সাম আৰম্ভ হোৱাৰ কেইদিনমান আগতে আমি ষ্টুডেণ্ট পৰ্টেলত গৈ আমাৰ এক্সামৰ মাধ্যম আৰু মোডটো সিলেক্ট কৰিব লাগিছিল কাৰণ তেতিয়া অনলাইন অফলাইন দুয়োটা মোডতে এক্সাম হৈছিল ছাত্ৰ ছাত্ৰীসকলে নিজৰ ইচ্ছা অনুসৰি অনলাইন অফলাইন মোডটো সিলেক্ট কৰিব পাৰিছিল তেতিয়া মই অনলাইন এক্সাম সিলেক্ট কৰিছিলোঁ চাওক এতিয়া চাগে তেনেকুৱা ধৰণৰ সিলেক্ট কৰিবলগীয়া নহ'ব কাৰণ এতিয়া সকলো ছাত্ৰ ছাত্ৰীয়ে যেহেতু অনলাইন এক্সাম দিব লাগিব গতিকে তেনেকুৱা ধৰণৰ সিস্টেম হয়তো এইবাৰ নহ'ব তো বন্ধুসকল আপুনি অনলাইন এক্সাম দিবলৈ প্ৰথমতে আপোনাৰ এখন মোবাইল লাগিব আৰু সেই মোবাইল ফোনত আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন ইমেইল আইডি ব্যৱহাৰ কৰিছিল আৰু যিখন মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল সেই ইমেইল আইডিখন মোবাইলত আপোনাৰ লগইন কৰা থাকিব লাগিব আৰু আপোনাৰ যিখন মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল সেই সিমখন মোবাইলত এক্টিভ থাকিব লাগিব কাৰণ এক্সাম আৰম্ভ হোৱাৰ কেইদিনমান আগতে আপোনাক ইমেইলৰ জৰিয়তে নহ'লে এছএমএছৰ জৰিয়তে আপোনাক এখন ইউজাৰ আইডি এখন পাছৱৰ্ড আৰু এখন লিংক দিব আৰু সেই লিংকত যায় আপুনি ইউজাৰ আইডি আৰু পাছৱৰ্ডৰ সৈতে লগইন হৈ আপনি এক্সাম আৰম্ভ হোৱাৰ 10 মিনিটমান আগত তাতে আপনি লগইন হৈ আপনি তাৰপৰা আপনি কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব লাগিব তো বন্ধুসকল আপনি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিখন ইমেইল আইডি আৰু যিখন মোবাইল নম্বৰ ব্যৱহাৰ কৰিছিল সেই ইমেইল আইডি বা মোবাইল নম্বৰটো যদি আপোনাৰ লগত নাই বা আপুনি যদি সেই ইমেইল আইডি আৰু মোবাইল নম্বৰটো যদি ব্যৱহাৰ নকৰে তেতিয়া আপোনাৰ চিন্তা কৰিবলগীয়া কোনো কথা নাই কাৰণ আপনি সেই ইমেইল আইডি আৰু সেই মোবাইল নম্বৰটো আপনি চেঞ্জ কৰিব পাৰিব আপনি সেই ইমেইল আইডি আৰু মোবাইল নম্বৰটো চেঞ্জ কৰি আপনি বেলেগ এখন ইমেইল আইডি আৰু মোবাইল নম্বৰ আপনি ব্যৱহাৰ কৰিব পাৰিব আপনি কেনেকৈ এই ইমেইল আইডি চেঞ্জ কৰিব আৰু মোবাইল নম্বৰটো চেঞ্জ কৰিব এই সম্পৰ্কে মই নেক্সটত আৰু এটা ভিডিঅ'ৰ সৈতে আলোচনা কৰিম গতিকে আপোনাৰ চিন্তা কৰিবলগীয়া কোনো কথা নাই তো বন্ধুসকল আপুনি যেতিয়া অনলাইন এক্সাম দিব তেতিয়া আপোনাক A4 সাইজ পেজ ব্যৱহাৰ কৰিবলৈ দিব আৰু আপোনাৰ ইচ্ছা অনুযায়ী আপুনি A4 সাইজ পেজ ব্যৱহাৰ কৰিব নোৱাৰে আপোনাৰ পেজ লিমিট ধৰি দিয়া থাকিব আপোনাৰ কিমান পেজৰ মাজত আপোনাৰ এনসাৰ শিটখিনি কমপ্লিট কৰিব লাগিব সেইখিনি আপোনাক ধৰি দিয়া থাকিব চাওক সেইখিনি আপোনাৰ পৰীক্ষাৰ নম্বৰ অনুযায়ী আপোনাক পেজ লিমিট ধৰি দিয়া থাকিব আপোনাৰ কিমান নম্বৰৰ এক্সাম হ'ব তাৰ ওপৰত ভিত্তি কৰি আপোনাক পেজ লিমিট ধৰি দিয়া থাকিব চাওক আমি যেতিয়া অনলাইন এক্সাম দিছিলোঁ তেতিয়া আমাৰ 80 মাৰ্কছৰ ওপৰত এক্সাম হৈছিল তাৰে আমাৰ 50%ৰ কোৱেশ্চনৰ ওপৰত আমাৰ এনসাৰ কৰিব লাগিছিল তেতিয়া আমাক 10খন পেজ দিছিল আৰু এই 10খন পেজৰ মাজত আমাৰ এনসাৰ শিটখিনি কমপ্লিট কৰিব লাগিছিল তো বন্ধুসকল চাওক আপোনাক এনেকুৱা ধৰণৰ A4 সাইজ পেজ ব্যৱহাৰ কৰিবলৈ দিব আৰু পেজৰ চাৰিওফালে আপোনাৰ আঁচ টানিব লাগিব তাৰপিছত চাওক ইয়াতে প্ৰথমতে সাবজেক্ট বহাব লাগিব তাৰপিছত ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ বহাব লাগিব তাৰপিছত ইয়াতে পেজ নম্বৰ বহাব লাগিব তলত চাওক তলত ইয়াতে আপোনাৰ ৰোল নম্বৰ বহাব লাগিব তাৰপিছত ইয়াতে সাবজেক্ট কোড যিখন আছে পেপাৰ কোড ইয়াতে বহাই দিলে হৈ যাব চাওক আপোনাৰ এইখন হৈছে প্ৰথম যিখন পেজ সেই পেজত এইখিনি বহাব লাগিব তাৰপিছত বাকি পেজসমূহত কেৱল পেজ নম্বৰ আৰু ইয়াতে ৰোল নম্বৰ আৰু পেপাৰ কোড বহাই দিলে হৈ যাব চাওক এনেকুৱা ধৰণৰ সাপোজ আপোনাৰ 10খন পেজত আপুনি আপোনাৰ এনসাৰ শিট কমপ্লিট হ'ল তেতিয়া আপোনাৰ এই 10খন পেজ আপোনাক একেলগে এখন PDF ফাইল বনাব লাগিব আৰু এই PDF ফাইল কেনেকৈ বনাব লাগে মই নেক্সটত বেলেগ এখন ভিডিঅ'ৰ সৈতে আলোচনা কৰিম আৰু আপোনাক ভালকৈ দেখুৱাই দিম আপুনি PDF ফাইল কেনেকৈ বনাব পাৰে আপনি ওয়েবসাইটৰ জৰিয়তে PDF ফাইল বনাব পাৰে আৰু আপনি এপৰ জৰিয়তে আপনি PDF ফাইল বনাব পাৰে PDF ফাইল কেনেকৈ বনাব লাগে অতি সহজ পদ্ধতিৰে মই আপোনাক বুজাই দিম নেক্সট ভিডিঅ'ত তো বন্ধুসকল আপুনি সেই PDF ফাইলখন বনোৱাৰ পিছত সেই ফাইলখন আকৌ আপুনি ৰিনেম কৰি আপুনি সাবজেক্ট কোড আৰু পেপাৰ কোড তাতে বহাই দিব লাগিব তাৰপিছত চাওক আপুনি যিখন ইউজাৰ আইডি আৰু পাছৱৰ্ড পাইছে আৰু সেই লিংকত গৈ আপুনি সেই লিংকত গৈ আপনি তাতে ইউজাৰ আইডি আৰু পাছৱৰ্ডৰ সৈতে লগইন হোৱাৰ পিছত তাতে আপোনাৰ সাবমিট কৰা এটা অপচন থাকিব তাতে পেপাৰ শিট মানে এনসাৰ শিট সাবমিট কৰা এখন অপচন থাকিব তাতে আপনি এনসার শিটখিনি সাবমিট কৰিব পাৰিব চাওক ইয়াতে আপোনাৰ এক্সাম যদি 3 ঘণ্টা আপোনাৰ লিখাৰ বাবে দিয়ে তেনেহলে আপোনাক ইয়াতে আপোনাৰ অনলাইনত সাবমিট কৰাৰ বাকি আৰু আধা ঘণ্টা আপোনাৰ বেলেগ কৈ দিব তাৰ পিছতো যদি এই আধা ঘণ্টাৰ ভিতৰতে যদি আপনি কিবা কাৰণত সাৰ্ভাৰ প্ৰবলেম হওক নহলে আপোনাৰ নেটৱৰ্ক প্ৰবলেম হওক তেনেকুৱা
কিবা প্ৰব্লেমত যদি আপুনি আপলোড কৰিব নোৱাৰে তেতিয়াহ'লে আপুনি আপোনাৰ ওচৰৰ কোনোবা কলেজত গৈ আপোনাৰ জমা দিব লাগিব। আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিকোনো এখন কলেজত জমা দিলে আপোনাৰ কাম হৈ যাব আৰু তাতে কলেজৰ পৰা এখন আপোনাক ৰিচিপ্ট দিব, জমা নিয়া বুলি তেওঁলোকে এখন ৰিচিপ্ট দিব। বাকী আপোনাৰ কামখিনি কমপ্লিট হৈ গ'ল। এতিয়া আৰু আপোনাৰ চিন্তা কৰিবলগীয়া কোনো কথা নাথাকে। তো বন্ধুসকল, মই নেক্সট ভিডিঅ'ত ইমেইল আইডি আৰু মোবাইল নম্বৰ কেনেকৈ চেঞ্জ কৰিব লাগে আৰু মোবাইলত কেনেকৈ PDF ফাইল বনাব পাৰে সেই সম্পৰ্কে বেলেগ ভিডিঅ'ৰ সৈতে আলোচনা কৰিম। আৰু যদি আপোনাৰ এই ভিডিঅ' সম্পৰ্কে যদি কিবা ডাউট আছে, আপুনি ডাউটসমূহ কমেণ্ট বক্সত সুধিব পাৰে, নিশ্চয় মই ৰিপ্লাই কৰাৰ চেষ্টা কৰিম। আৰু বন্ধুসকল চাওক, ভিডিঅ'টো আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ নিশ্চয় শ্বেয়াৰ কৰিব, যাতে তেওঁলোকে অনলাইন এক্সাম দিয়াৰ আগতে এই কথাখিনি ভালকৈ জানিব পাৰে। তো বন্ধুসকল, আশা কৰোঁ আপোনাৰ ভিডিঅ'টো অলপ হ'লেও কামত আহিছে। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিব আৰু ভিডিঅ' সম্পৰ্কে আপোনাৰ মতামত কমেণ্ট বক্সত জনাব। আৰু যদি চেনেলত নতুন হৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে আগলৈ আপলোড কৰা ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত চাব পাৰে। তো বন্ধুসকল, থেংকছ ফৰ ৱাচিং দ্য লাকি ডায়েৰী।